আপোনাক স্বাগতম জনাইছো আমাৰ এন সাপোৰ্টৰ আজিৰ এইটো ভিডিঅ'ত ফ্ৰেন্ডছ যদি আপোনাৰ এখন 2 চকীয়া 3 চকীয়া 4 চকীয়া বা 6 চকীয়া বাহন আছে তেন্তে নিশ্চয় আপোনাৰ ওচৰত এনেকুৱা এখন কাৰ্ড আছে যিখনৰ নাম হৈছে ৰেজিষ্ট্ৰেশ্যন অফ সাৰ্টিফিকেট ইয়াক আমি আৰচি বুলি কওঁ এতিয়া পৰিবহণ সেৱাৰ অফিচিয়েল ৱেবছাইটত এটা অপচন মুকলি কৰি দিয়া হৈছে আপুনি আপোনাৰ আৰচি খনৰ সৈতে আপোনাৰ পাৰ্সোনেল মোবাইল নাম্বাৰটো আপুনি লিংক কৰিব লাগিব কেনেকৈ আপডেট কৰিব পাৰিব আপোনাৰ মোবাইলতে মই আজিৰ এইটো ভিডিঅ'ত আপোনাক সম্পূৰ্ণ প্ৰচেছটো ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম আপুনি ভিডিঅ'টো শেষলৈকে চাই থাকিব এইটো ভিডিঅ' সম্পূৰ্ণ চোৱাৰ পাছত আপোনাৰ নিজৰ আৰচি খনৰ সৈতে আপুনি আপোনাৰ মোবাইল নাম্বাৰটো আপডেট কৰিব পাৰিব আৰু আপুনি বেলেগকো কৰি দিব পাৰিব তেন্তে বলক ভিডিঅ'টোলৈ আগবাঢ়ো তো আপুনি প্ৰথমে আপোনাৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব মই এটা ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰিছো আৰু আপুনি সাৰ্চ বাৰত টাইপ কৰিব PARIVAHAN পৰিবহণ লিখিব আৰু আপুনি সাৰ্চ কৰি দিব সাৰ্চ কৰাৰ পাছত একেবাৰে ওপৰত যিটো লিংক আহিছে পৰিবহণ.gov.in পৰিবহণ সেৱা লিখা আছে এটা আপুনি চাই ল'ব আপুনি এইটো লিংকত ক্লিক কৰিব এইটো লিংকত ক্লিক কৰাৰ পাছত এই পেজটো ওপেন হৈ যাব আপোনাৰ মোবাইলতে আৰু এইটো পেজৰ ডাইৰেক্ট লিংক মই ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিছোঁ আপুনি ভিডিঅ' ডেছক্ৰিপশ্যনত লিংকত ক্লিক কৰিলেও এই পেজটো ওপেন হৈ যাব আপোনাৰ মোবাইলতে এতিয়া আপুনি আপোনাৰ আৰচি খনৰ সৈতে মোবাইল নাম্বাৰ কেনেকৈ লিংক কৰিব মই আপোনাক সম্পূৰ্ণ প্ৰচেছটো দেখুৱাই দিম আৰু ইয়াত ইনফৰমেশ্যন দিয়া আছে আপুনি চাই ল'ব পাৰে এই পেজটো ওপেন হোৱাৰ পাছত আপুনি স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰিলে তলত দুটা অপশ্যন দিয়া আছে ভেহিকল ৰেজিষ্ট্ৰেশ্যন ৰিলেটেড সাৰ্ভিস আপুনি এইটো অপশ্যনত ক্লিক কৰিব এইটো অপশ্যনত ক্লিক কৰাৰ পাছত নেক্সট পেজ ওপেন হৈ যাব আপুনি স্ক্ৰল ডাউন কৰিব প্ৰথমত দিয়া আছে দিল্লী ষ্টেট ইয়াত আপুনি ক্লিক নকৰিব দুই নম্বৰত দিয়া আছে সিকিম ষ্টেট ইয়াতো আপুনি ক্লিক নকৰিব তলত চাওক দিয়া আছে আদাৰ ষ্টেট আপুনি আদাৰ ষ্টেটত ক্লিক কৰিব আদাৰ ষ্টেটত ক্লিক কৰাৰ পাছত এই পেজটো ওপেন হৈ যাব ইয়াত আপুনি ক'তো লগইন কৰিব নালাগে আপুনি কেৱল স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰি এইটো পেজৰ একেবাৰে তলত আহিব আৰু ইয়াত চাওক লিখা আছে ক্লিক হিয়াৰ টু আপডেট মোবাইল নাম্বাৰ ক্লিক হিয়াৰ টু আপডেট মোবাইল নাম্বাৰ সাইডত নিউ লিখা আছে আপুনি ইয়াৰ ওপৰত ক্লিক কৰিব ইয়াৰ ওপৰত ক্লিক কৰাৰ পাছত অলপ সময় ৱেট কৰিব এইটো পেজ ওপেন হৈ যাব লিষ্ট অফ ষ্টেট হেভিং মোবাইল নাম্বাৰ ফেচিলিটি আপুনি ইয়াত দুটা অপশ্যন দেখা পাব ইয়েছ অৰ ন আপুনি ইয়েছত ক্লিক কৰিব ইয়েছত ক্লিক কৰাৰ পাছত আপডেট মোবাইল নাম্বাৰ তলত চাওক দিয়া আছে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ চেচিছ নাম্বাৰ আৰু ইঞ্জিন নাম্বাৰ তিনিটা বক্স দিয়া আছে আপুনি তিনিটা বক্সত আপুনি ফিল আপ কৰিব লাগিব ডিটেইলছ তো আপুনি ইঞ্জিন নাম্বাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু চেচিছ নাম্বাৰ আপুনি ক'ত পাব মই আপোনাক দেখাই আছোঁ এইখন হৈছে আৰচি কাৰ্ড এই আৰচি কাৰ্ডত এই নাম্বাৰটো হৈছে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ এইটো হৈছে আপোনাৰ চেচিছ নাম্বাৰ আৰু এইটো হৈছে আপোনাৰ ইঞ্জিন নাম্বাৰ এই নাম্বাৰ তিনিটা আপুনি এই তিনিটা বক্সত আপুনি সেম টু সেম আপুনি এণ্টাৰ কৰিব লাগিব তো আপুনি এণ্টাৰ কৰিব মই এণ্টাৰ কৰি আছোঁ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ চেচিছ নাম্বাৰ ইঞ্জিন নাম্বাৰ এণ্টাৰ কৰাৰ পাছত আপুনি শ্ব' ডিটেইলছত ক্লিক কৰিব শ্ব' ডিটেইলছত ক্লিক কৰাৰ পাছত অলপ স্ক্ৰল ডাউন কৰিব আপোনাৰ নাম আপোনাৰ ফাদাৰ্ছ নেম আপোনাৰ এড্ৰেছ এনেকুৱা শ্ব' কৰিব মোবাইল নাম্বাৰৰ বক্সটোত আপুনি আপোনাৰ মোবাইল নাম্বাৰটো এণ্টাৰ কৰিব মোবাইল নাম্বাৰ এণ্টাৰ কৰাৰ পাছত আপুনি জেনাৰেট অ'টিপিত ক্লিক কৰিব জেনাৰেট অ'টিপিত ক্লিক কৰাৰ পাছত আপুনি যিটো মোবাইল নাম্বাৰ এণ্টাৰ কৰিছে এইটো মোবাইল নাম্বাৰত এটা অ'টিপি আহিব এয়া চাওক অ'টিপিটো আহি গৈছে এতিয়া মই অ'টিপি এণ্টাৰ কৰি আছোঁ আপুনি এণ্টাৰ অ'টিপি বক্সত অ'টিপি এণ্টাৰ কৰিব অ'টিপি এণ্টাৰ কৰাৰ পাছত আপুনি ছেভ ডিটেইলছত ক্লিক কৰিব ছেভ ডিটেইলছত ক্লিক কৰাৰ পাছত মোবাইল নাম্বাৰ হেজ বিন আপডেটেড ছাকচেছফুলি আপুনি নটিফিকেশ্যন দেখিবলৈ পাব এতিয়া ফ্ৰেণ্ডছ মোৰ আৰচি খনৰ সৈতে মোবাইল নাম্বাৰটো আপডেট হৈ গৈছে লিংক হৈ গৈছে সেম প্ৰচেছত আপুনি আপোনাৰ আৰচিৰ সৈতে আপোনাৰ মোবাইল নাম্বাৰ লিংক কৰিব পাৰিব আৰু আপুনি বেলেগকো কৰি দিব পাৰিব ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ ভিডিঅ' চাই ভাল লাগিছে লাইক কৰি দিব আৰু যদি আপুনি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব কালি আকৌ লগ পোৱাৰ আশা আজি মাতে সামৰণি মাৰিলোঁ থেংক ইউ